সদ্যহতে স্পিকিং অৰ্ডাৰ ষ্টেট গভৰ্ণমেণ্টে নিজৰ স্থিতি ক্লিয়াৰ কৰিছে যে এই বড়ো বা বড়ো কছাৰী নহয় বা এছ টি নহয়, এইটো স্থিতি একেবাৰে স্পিকিং অৰ্ডাৰ ক্লিয়াৰ হৈছে আৰু এপ্ৰপ্ৰিয়েট অথৰিটিয়ে এইটো স্পিকিং অৰ্ডাৰ পাছ কৰিছে। এতিয়া প্ৰচেছত যাব, যি কৰিছে ক্ৰিমিনেল কেছ হ'ব লাগে সেইটো হ'ব বা পিছলৈ পিছত পৰ্যায়ত এইটো দেখা যাব। কিন্তু কিছুদিন পূৰ্বে শৰণীয়া কছাৰীসকলক লৈ কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে তেওঁলোকক এছ টি ষ্টেটাছ দিয়াৰ কাৰণে, বিশেষ এইটো মই ক'ব নাযাওঁ আজি, কাৰণ এইটো বেলেগ অলপ অৱগত আছে নাই বুলি নকওঁ, কাৰণ এই চেপ্টাৰত মই আজি বিশেষ এইটো ক'ব নাযাওঁ। স্পেচিয়েলি মই যিটো আমি কেছ কৰিছিল অনাৰগুল গুৱাহাটী হাইকোৰ্ট এই সময়ত ৰিট পিটিশ্যন ফাইল কৰিছিল, ইয়াত ডাইৰেকশ্যন দিছিলে দুমাহৰ ভিতৰত সম্পূৰ্ণ কৰিবৰ কাৰণে, ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিক ডাইৰেকশ্যন দিয়া আছিল। এই হিচাপত আমাৰ ৰিজাল্ট আহিছে 12 জানুৱাৰীত আহিল, এই যে বড়ো বা বড়ো কছাৰী বা এছ টি নহয় এই স্থিতি আমাৰ ক্লিয়াৰ হৈ গ'ল। তাৰমানে নিশ্চয় পিছত পৰ্যায়ত এতিয়া এম পি চিটটো যোৱাটো আমি বিচাৰোঁ, আমি এইটো কামনা কৰোঁ আৰু আমি এইটো আমাৰ হেৰি। সদ্যহতে স্পিকিং অৰ্ডাৰ ষ্টেট গভৰ্ণমেণ্টে নিজৰ স্থিতি ক্লিয়াৰ কৰিছে যে এই বড়ো বা বড়ো কছাৰী নহয় বা এছ টি নহয়, এইটো স্থিতি একেবাৰে স্পিকিং অৰ্ডাৰ ক্লিয়াৰ হৈছে আৰু এপ্ৰপ্ৰিয়েট অথৰিটিয়ে এইটো স্পিকিং অৰ্ডাৰ পাছ কৰিছে। এতিয়া প্ৰচেছত যাব, যি কৰিছে ক্ৰিমিনেল কেছ হ'ব লাগে সেইটো হ'ব বা পিছলৈ পিছত পৰ্যায়ত এইটো দেখা যাব। কিন্তু কিছুদিন পূৰ্বে শৰণীয়া কছাৰীসকলক লৈ কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে তেওঁলোকক এছ টি ষ্টেটাছ দিয়াৰ কাৰণে, বিশেষ এইটো মই ক'ব নাযাওঁ আজি, কাৰণ এইটো বেলেগ অলপ অৱগত আছে নাই বুলি নকওঁ, কাৰণ এই চেপ্টাৰত মই আজি বিশেষ এইটো ক'ব নাযাওঁ। স্পেচিয়েলি মই যিটো আমি কেছ কৰিছিল অনাৰগুল গুৱাহাটী হাইকোৰ্ট এই সময়ত ৰিট পিটিশ্যন ফাইল কৰিছিল, ইয়াত ডাইৰেকশ্যন দিছিলে দুমাহৰ ভিতৰত সম্পূৰ্ণ কৰিবৰ কাৰণে, ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিক ডাইৰেকশ্যন দিয়া আছিল। এই হিচাপত আমাৰ ৰিজাল্ট আহিছে 12 জানুৱাৰীত আহিল, এই যে বড়ো বা বড়ো কছাৰী বা এছ টি নহয় এই স্থিতি আমাৰ ক্লিয়াৰ হৈ গ'ল। তাৰমানে নিশ্চয় পিছত পৰ্যায়ত এতিয়া এম পি চিটটো যোৱাটো আমি বিচাৰোঁ, আমি এইটো কামনা কৰোঁ আৰু আমি এইটো আমাৰ হেৰি।